আজি ক্রাইম ব্রাঞ্চৰ যোনটো কেস সেই কেসটোত আসামী দীপন ডেকাক পুনৰ পাঁচ দিন ক্রাইম ব্রাঞ্চৰ জিম্মাৰ পিছত পুনৰ আদালতত আজি হাজিৰ কৰে আৰু ক্রাইম ব্রাঞ্চে তেওঁলোকৰ ৰিপৰ্টত কৈছে যে আৰু কোনো ধৰণৰ তেওঁলোকৰ প্ৰয়োজন নাই গতিকে অহা ঊনৈছ তাৰিখে ক্রাইম ব্রাঞ্চৰ কেসটোত পুনৰ তেওঁক আদালতত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়ে চি আই ডি কেচ নাম্বাৰ 21/2020 এই কেছটোত তেওঁক চি আই ডিয়ে সাতদিনৰ জিম্মাত বিচাৰিছিলে যদিও তেওঁক ছদিনৰ জিম্মাত মহামান্য আদালতে দিবলৈ নিৰ্দেশ দিয়ে চি আই ডি কেছ নাম্বাৰটোত ধাৰা আছিলে আপোনাৰ 409-120B এণ্ড অফ আই পি চি এণ্ড 66A অফ আই টি এক্ট ঊনৈছ তাৰিখে হাজিৰ কৰিব আৰু চি আই ডি কেছটোত ছদিনৰ পিছত তেওঁক পুনৰ আদালতত হাজিৰ কৰাব।